নমস্কাৰ সকলোকে আজি মই মাছৰ ৰেচিপি এটা লৈ আহিছোঁ মাছৰ এটা ইউনিক ৰেচিপি খাবলৈ খুবেই টেষ্টি হয় আৰু বনাবলৈ একেবাৰে সহজ মছলা খুব কম ব্যৱহাৰ কৰা হৈছে প্ৰথমতে মই মাছ ললোঁ ডাঙৰ মাছ লৈছোঁ মাছখিনি ভালকৈ কাটি ধুই লৈছোঁ ধুই এতিয়া নিমখ আৰু হালধি সানি লৈছোঁ নিমখ হালধি সানি মই 10 মিনিটমান সময় মাছকেইটুকুৰা থৈ দিম মাছখিনি মই মিঠাতেলতে ভাজিম মাছ মিঠাতেলত ভাজিলে বেছি ভাল লাগে খাবলৈ প্ৰথমে তেলখিনি ধোঁৱা ওলোৱালৈকে গৰম কৰি ললোঁ এতিয়া মাছকেইটুকুৰা তেলত দি ভালকৈ ভাজি ল'ম দুইটা পিঠি ৰঙচুৱা হোৱাকৈ মাছখিনি মই ভাজি লৈছোঁ মাছখিনি ভাজি হৈ গৈছে এতিয়া মাছখিনি মই কাঢ়ি থৈ দিম তেল বেছি হৈছিলে সেইকাৰণে অলপ তেল কমাই লৈছোঁ এতিয়া পিয়াজ দিছোঁ মই তিনটা পিয়াজ মিহিকৈ কুটি লৈছোঁ কুটি এতিয়া পিয়াজখিনি ৰঙচুৱা হোৱাকৈ ভাজি ল'ম এতিয়া অলপ গুড়ি মছলা দিছোঁ বেছি দিয়া নাই মাত্ৰ ধনিয়া গুড়ি অলপ আৰু গৰম মছলা গুড়ি দিছোঁ আৰু ৰঙা জলকীয়া গুড়ি দিছোঁ এইটো অপচনেল নিদিব পাৰে এতিয়া এটা পেষ্ট বনাই ল'ম পেষ্টটো বনাবলৈ লৈছোঁ আদা নহৰু জলকীয়া ধনিয়া জিৰা আৰু ধনিয়া পাত সৰহকৈ লৈছোঁ যিহেতু ধনিয়া পাতেৰেই জোলখন বনোৱা হ'ব আৰু অলপ পানী দি লৈছোঁ পানী দি ভালকৈ পেষ্ট এটা মিহিকৈ বনাই ল'লোঁ এতিয়া পিঁয়াজখিনিতে এই পেষ্টখিনি ঢালি দিছোঁ মিক্সিটো ধুই পানীখিনি দি দিছোঁ এতিয়া এইখিনি ভালদৰে ভাজি ল'ম মছলাখিনি ভালদৰে লৰাই ভাজি লৈছোঁ এইখিনি সময় গেছটো অলপমান কমাই দিছোঁ মছলাখিনি কম জুইত অলপ সময় ভাজি ল'ব লাগিব পানীখিনি যাতে শুকাই যোৱালৈকে মছলাখিনি লৰাই ভাজি আছোঁ 2 মিনিটমান সময়ৰ বাবে ঢাকনিখন দি দিছোঁ কম জুইত ইয়াতে গৰম পানী দিছোঁ উতলা গৰম পানী দিছোঁ পানী নিজৰ প্ৰয়োজন মতে দিব পাৰে অলপ সময় উতলাৰ পিছতে নিমখ দিলোঁ নিমখ দি ভালদৰে লৰাই দিছোঁ এতিয়া ভাজি থোৱা মাছকেইটুকুৰা জোলখিনিতে দি দিছোঁ মাছকেইটুকুৰা দি বেছি জুইত 10 মিনিটমান সময় ৰান্ধিব লাগিব এতিয়া আমাৰ 10 মিনিটমান হৈ গৈছে জুইৰ পৰা কমাই দিছোঁ কমাই দি ইয়াতে দৈ দিছোঁ 2 চামুচ দৈ নিদিলেও হয় মই দৈ দিছোঁ দৈ দিলে খাবলৈ অলপ বেছি ভাল লাগে এতিয়া দৈ দি কম জুইতে 2 মিনিট সময় ৰান্ধিলোঁ এতিয়া আমাৰ মাছৰ তৰকাৰীখন হৈ গৈছে